এয়া চক আমাৰ ৰ'দত বনোৱা আমলেট হৈ গ'ল, লাগি ধৰিলে খালি ৰ'দত অলপ, কিন্তু মাল কিন্তু হৈ গ'ল। এইটো খালে মৰিম নেকি আপোনালোকে জনাব। আজি ৰ'দৰ তাপত বনাম অমলেট, আপোনালোকে চাই থাকক, বৌলক আধা ঘণ্টা এনেকে ইয়াত থৈ দিম, তাৰপাছত ইয়াত অমলেট বনাম। এতিয়া যাওঁ দোকানৰ পৰা ডিম আনি লওঁ। চব ৰিফাইন দি দিলোঁ, ৰিফাইনটো অকণমান গৰম হ'বলৈ 5 মিনিটমান থাকিবলৈ দিম হা। কৃষ্ণ জয় সূৰ্য দেৱতা। অলপ নিমখ দি দিওঁ, হ'লগৈ প্ৰায়, খালি অকণমান কোমল কোমল হৈ আছে। এই চালিয়া পাল্টাই দিওঁ নি, এয়া চক আমাৰ ৰ'দত বনোৱা আমলেট হৈ গ'ল, লাগি ধৰিলে খালি ৰ'দৰ তাপত অলপ, কিন্তু মাল কিন্তু হৈ গ'ল। এইটো খালে মৰিম নেকি আপোনালোকে জনাব। এইয়া চাওক, আপোনালোকৰ মনোৰঞ্জনৰ বাবে আমি ভিডিঅ'টো নিৰ্মাণ কৰিলোঁ। আপোনালোকে এইটো ঘৰত ট্ৰাই নকৰিব, পৰাপক্ষত স্বাস্থ্যৰ বাবে বৰ এটা ভাল নহ'বও পাৰে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। গতিকে এতিয়ালৈ অ মা ভাত দে।